গুৱাহাটীত পুনৰ চাঞ্চল্যকৰ লোমহৰ্ষক হত্যাকাণ্ড। বলিউড চিনেমাৰ দৰেই সংঘটিত হত্যাকাণ্ডৰ ঘটনা। কেব ভাড়া কৰি জংঘলত পেলাই থৈ আহিল মৃতদেহ। মাত্ৰ 2 লাখ টকাৰ বাবে প্ৰেমনাথ ভূঞা নামৰ লোকজনক হত্যা, ঘাতক বন্ধু হিতেশ দাসৰ। কোনো লোক নথকাৰ সুযোগত ৰুক্মিণী গাঁৱত থকা ভাড়াঘৰত সংঘটিত কৰিলে হত্যাকাণ্ড। প্ৰথমে হাতুৰিৰে প্ৰহাৰ আৰু তাৰ পিছত ছুৰীৰে কাটিলে বন্ধুৰ ডিঙি। হত্যাকাণ্ড সংঘটিত কৰি অফলাইনত কেব বুক কৰি কমলপুৰৰ জংঘলত পেলালে মৃতদেহ। মৃতদেহ লুকুৱাবলৈ লৈ যোৱা কেবখনৰ চালক খগেন দাস আছিল হিতেশ দাসৰ বন্ধু। ঘাতক হিতেশ দাসে কেইবাটাও বস্তাৰ ভিতৰত বান্ধি নিছিল মৃতদেহ। কিন্তু বস্তাত তেজৰ চেকুৰা প্ৰত্যক্ষ কৰি কেব চালক খগেনে প্ৰশ্ন কৰা বস্তাৰ ভিতৰত গাহৰি লৈ যোৱা বুলি মিছা মাতিছিল ঘাতক হিতেশে। মাৰি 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 মোৰ গাড়ী উঠাইছিল, উঠাই মই কিন্তু মানুহ বুলি গম নাপায় আছিলে, সি গাহৰি বুলি কৈছিলে। গাহৰি আৰু সি আমাৰ গাঁৱৰ হয়, অপৰাধী যে আমাৰ গাঁৱৰ অচিনাকি ল'ৰা নহয়। মোৰ তাৰ নামটো হিতেশ দাস, মই গাঁৱত যাম বুলি কৈছে। আমাৰ গাঁৱত আমাৰ নলবাৰী ৰাস্তাত কৈছে গাহৰি, এইটো গাহৰি। তাৰপিছত আমি গাঁৱত যাম, গাঁৱতে হেৰি কৰিম। নলবাৰীলৈ কেব বুক কৰি নলবাৰীলৈ যোৱাৰ পৰিৱৰ্তে কমলপুৰৰ ঘন জংঘলত বস্তাত নিয়া মৃতদেহ পেলাই দিয়ে হিতেশ দাসে। কেব চালকজনে পুনৰ প্ৰশ্ন কৰা এজন বন্ধুক মাৰি পেলাই দিছোঁ বুলি মন্তব্য হত্যাকাৰী হিতেশ দাসৰ। আনকি এই বিষয়ে আৰক্ষীক অৱগত কৰালে হত্যাৰ ভাবুকি দিয়ে কেব চালকক। পেলোৱাৰ আগে আগে সি কৈছে এইটো মানুহ, মোৰ ভুল হৈ গ'ল, মই মাৰিম বুলি মৰা নাছিলোঁ, মৰি গ'ল কি কৰোঁ। মানে তাৰ লগ হয় কমলপুৰ, তাতে পেলাই দিলে বস্তুটো বস্তাত বস্তাত বস্তাত, মানে গম নাপায় আৰু তাত মানুহে নে গাহৰি সেইটো গম নাপায় আৰু। অঁ সি মোক ধমকি দিছে, এইটো তই নক'বি হেৰি কাকো, নহ'লে ক'লে তোৰ দিগদাৰ হ'ব। মই তাতে মোৰ ভয় আৰু তাৰ ওপৰত যে মোৰ আজি মোৰ মোৰ মৰা নাযায় আৰু। কিন্তু খগেন দাসে সকলো কথা অৱগত কৰে দিশপুৰ আৰক্ষীক। নিশাই ৰুক্মিণী গাঁৱৰ পৰা গ্ৰেপ্তাৰ হিতেশ দাসক। যিজন ব্যক্তিয়ে সেইখন গাড়ী লৈ গৈছিলে সেই ব্যক্তিজনক আমি আটক কৰিলোঁ আৰু তেওঁক প্ৰাৰম্ভিক সোধা পোছা কৰাৰ অন্তত তেওঁ স্বীকাৰ কৰিলে যে তেওঁ এটা হত্যাকাণ্ড সংঘটিত কৰিছে। এতিয়া যিজন ব্যক্তিক হত্যা কৰা হ'ল সেইজন তেওঁৰেই বন্ধু, যাৰ লগত তেওঁ যোৱা 12 বছৰমান ধৰি কাম কৰি আছে। হত্যাকাৰী হিতেশ দাস আৰু কেব চালকজনৰ ভাষ্যৰ ভিত্তিত নিশা কমলপুৰৰ পৰা উদ্ধাৰ প্ৰেমনাথ ভূঞাৰ মৃতদেহ। আৰু হিতেশ দাসে এতিয়া দেখাই দিয়া মতে আমি কমলপুৰ থানা অন্তৰ্গত জংঘলৰ মাজৰ পৰা মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। প্ৰেম ভূঞাৰ পৰা টকা পইচা লৈছিলে, ধাৰ দি লৈছিলে, ধাৰটো দিয়া নাছিল, ঠিক সেই সংক্ৰান্তে এই ঘটনাটো হৈছে বুলি। উল্লেখ্য যে প্ৰেমনাথ ভূঞা আৰু হিতেশ দাসে একেলগে কৰিছিল ডিছ টিভিৰ কাম। প্ৰেমনাথৰ পৰা 2 লাখ টকা ধাৰলৈ লৈছিল হিতেশে। ধন ঘূৰাই বিচাৰি হিতেশক প্ৰায় হেঁচা দিছিল প্ৰেমনাথে। অতি চতুৰভাৱে হত্যাকাণ্ড সংঘটিত কৰি প্ৰেমনাথ ভূঞাৰ বাসগৃহলৈ গৈছিল হিতেশ দাস। প্ৰেমনাথক বিচাৰি বিচাৰি ভাগৰি যোৱাৰ নাটক ৰচিছিল প্ৰেমনাথৰ পত্নীৰ ওচৰত। হিতেশক ফাঁচি দিয়াৰ দাবী প্ৰেমনাথৰ পৰিয়ালৰ। 10টা বজাৰ পৰা তেখেতে মোক কৈছে এই হিতেশন ঘৰৰ হিতেশে মাতিছে, কাম আছে বোলে, মই কামত যাম, নহ'লে মই বজাৰ কৰি কিনে তোমাক লৈ যাম ৰুমত, এনেকৈ হৈছে। মই ফোন কৰি আছোঁ, তেওঁ ফোন ৰিচিভ কৰা নাই। নিজক বচাবৰ কাৰণে মানে সি বহুতো কল কৰিছে, ইনফৰ্ম কৰিছে, মানে দাদা ভূঞাদাই ফোনটো ৰিচিভ কৰিছিল নেকি, আপোনালোকে ফোন কৰিছিল নেকি, মানে এনেকুৱা আৰু। মৃত প্ৰেমনাথৰ এটি 6 বছৰীয়া পুত্ৰ সন্তান থকাৰ উপৰিও পত্নী আছিল 4 মহীয়া অন্তঃসত্ত্বা। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত সমৰজ্যোতি শৰ্মা আৰু নীলকমল কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।